খুবেই ভাল লাগিছে, ইমানেই ভাল লাগিছে, মই নাৰ্ভাছ ফিল কৰি গৈছোঁ। আৰু বাকী যোনেও আজি নিউজ চেনেলকেইটা চাই আছে তেওঁলোক সকলোলৈকে মোৰ তৰফৰ পৰা ৰঙালী বিহু শুভেচ্ছা, লগতে নৱবৰ্ষ ওলগ জনালোঁ। সকলো ৰাইজে যেন মোক যেন আশীৰ্বাদ কৰে, মই যাতে আৰু আগবাঢ়ি যাব পাৰোঁ, বিহু কোঁৱৰীৰ পৰা বিহু ৰাণী, বিহু ৰাণীৰ পৰা বিহু সম্ৰাজ্ঞী যেন সকলো খিতাপ অৰ্জন কৰিব পাৰোঁ। লগতে আৰুনো কি ক'ম, ধন্যবাদ সকলোলৈকে। পূৰ্ব পৰিকল্পনা বুলি ক'বলৈ গ'লে অহা বছৰলৈ বিহু ৰাণী মাৰিম, হয় নিশ্চয় নিশ্চয়, কিন্তু এতিয়া মোৰ যিহেতু বয়স হোৱাই নাই সেইকাৰণে মাৰিম আৰু। মোৰ ঘৰ লখিমপুৰ, হয় হয় লখিমপুৰ, মই এতিয়া বি এ ছেকেণ্ড ছেম, হয় ঠিক আছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।